Hello dear everyone, I am here to take an important session for your biology exam. As your biology exam is just 1 week away, so I am going to discuss the most important questions from your biology that will help you to score a maximum number in biology, and the session will be in both English medium and Assamese medium. And the scenario for the session is mission 90 plus in biology. That means whatever the question I am going to discuss, if you will prepare yourself very well, you will definitely going to score 90 plus marks in biology. Without wasting the time, let's start the session. And this session is part 2. The part 1 will discuss by our Dr. Saiful Alam Siddiq sir, and this session includes total 8 chapter and the rest 6 chapters will discussed by our Saiful sir. For that you have to watch the video for part 1. Okay, so total 8 chapter moi chapter khini tumalook ekbar gai disu. What are those chapters? Human reproduction, reproductive health, principle of inheritance and variation, then evolution, human health and disease, organism and population, ecosystem, and the last one is bioresearches of Assam. This 8th chapter actually contains total 65 important questions in this session, and those 65 questions are distributed in different parts like this. Doikini tumi ekbar bhalke monoযোগ ৰে চোৱা. এই সেশনটোত টোটাল 1 মার্কসৰ 20 টা কোৱেশ্চন আছে, 2 মার্কসৰ 20 টা কোৱেশ্চন আছে, আৰু ডিফাৰেন্স আছে টোটাল 8 টা, লেভেল ডায়াগ্ৰামছ 4 and short note আছে 5 and then 5 মার্কৰ কোৱেশ্চন আছে 8 টা. তো হা চাও আমি এই কোৱেশ্চনছ খিনি কি হয়. মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন আৰ from 1 marks. The question number 1 is what is Widal test? That means Widal test কি হয়, Widal পৰীক্ষা কি হয় তোমাক খুদিব পাৰে, ইম্পৰ্টেন্ট হয়, আগতেও আহিছিল, এবাৰো হোৱাৰ চান্স আছে, তুমি পঢ়িবা. The next question from 1 marks, that is what is aneuploidy? অসমগুণতা কি তোমালোক জানা, এটো ক'ৰ পৰা আহিছে, প্ৰিন্সিপলছ অফ ইনহেৰিটেন্স এণ্ড ভেৰিয়েশ্যন, ইয়াৰ পৰা অহাৰ চান্স আছে. অ'কে, দেন চোৱা হোৱাট ইজ কৰ্পাছ লুটিয়াম. যদি তোমালোকে নিজক বহু ভালকৈ প্ৰিপেয়াৰ কৰিছা ফৰ মেনষ্ট্ৰুৱেল চাইকেল ৰজচক্ৰৰ বিষয়ে, দেন ডেফিনেটলি ইউ কেন আনচাৰ দিছ. নেক্সট কুৱেশ্যন হোৱাট আৰ এষ্টিডিছ, গিভ এন এক্সাম্পল এষ্টিডিছ. তো তোমালোকে ডেফিনেটলি জানা, আৰু ইয়াৰ লগত তোমালোকে এটা এক্সাম্পল মনত ৰাখিবা. এই কুৱেশ্যনটো কিন্তু এবাৰ আহিব পাৰে, চান্স আছে. Then the next question for 1 marks, what is mutualism? হহু প্ৰকাৰিতা কি হয় এটো সুধিব পাৰে, পপুলেশ্যন ইন্টাৰেকশনৰ পৰা মই তুলি ধৰিছো. Then the next question, express the genotype of blood group AB. So এই blood group AB যদি তুমি genotype লিখিব পাৰা, দেন মই ভাবিম যি গ্ৰুপৰে জিনোটাইপ তোমাক ওলাব নিদিয়ক তুমি ডেফিনেটলি পাৰিবা. তো তুমি প্ৰ্যাকটিছ কৰিবা, এইটো যদি তুমি পাৰা সব গ্ৰুপৰে তুমি কি কৰিব পাৰিবা, জিনোটাইপ ওলাব পাৰিবা. দেন দ্য নেক্সট কুৱেশ্যন হোৱাট ইজ CDRI? এটা কি হয়, চেন্ট্ৰেল ড্ৰাগছ ৰিচাৰ্চ ইনষ্টিটিউট হয়, লক্ষ্ণৌত আছে. চ' এটা কি কৰিছিল, কণ্ট্ৰাচেপ্টিভ পিল ডিস্কভাৰ কৰিছে, ডেট ইজ চাহেলি, ভেৰি ভেৰি ইম্পৰ্টেণ্ট, তুমি মনত ৰাখিবা. দেন দ্য নেক্সট কুৱেশ্যন হোৱাট ইজ পইণ্ট মিউটেশ্যন, গিভ এন এক্সাম্পল. পইণ্ট মিউটেশ্যনটো তুমি মনত ৰাখিবা, ডেফিনেশ্যন মনত ৰাখিবা. উইথ ডেট ইউ হেভ টু অলছ' ৰিমেম্বাৰ দ্য এক্সাম্পলছ. Then the next question is what is the law of segregation? তোমাক পৃথকীকৰণৰ সূত্ৰটো সুধিব পাৰে, এইটো পঢ়োতে তুমি অলপ বেছিকৈ পঢ়িবা, কেতিয়াবা এইটোৰ ওপৰত চোৱা 3 মাৰ্কছৰ কুৱেশ্যনো আহিব পাৰে এজ এ ডেছক্ৰিপটিভ কুৱেশ্যন. দেন দ্য নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য মিছিং লিংক, গিভ এন এক্সাম্পল. চ' ইয়াৰ লগত আৰু এটা কুৱেশ্যন আছে যি ইয়াক ৰিলেট কৰে, ডেট ইজ হোৱাট ইজ কানেক্টিং লিংকছ. তুমি এই কুৱেশ্যনটো পঢ়িবা, বাট ইয়াৰ লগত তুমি কিন্তু এক্সাম্পলো মনত ৰাখিবা, দুইটা কুৱেশ্যনে কিন্তু ইম্পৰ্টেণ্ট হয়. দেন দ্য নেক্সট কুৱেশ্যন নেম দ্য ফিছ ডেট হেল্প ইন ইৰেডিকেশ্যন অফ মস্কিটো লাইভা. চোৱা মহৰ পলু নিৰ্মূল কৰাত সহায় হোৱা এটা মাছৰ নাম সুধিছে, আৰু তোমালোকৰ এনচিড বুকত য'ত তুমি মেলেৰিয়া চাইকেল পঢ়িছা তাতে কিন্তু ফিছটোৰ নাম দি আছে, দ্যাট দ্য ফিছ ইজ গাম্বুচিয়া ফিছ. নামটো কিন্তু মনত ৰাখিবা, বহুত ইম্পৰ্টেণ্ট আহিব পাৰে. নেক্সট কুৱেশ্যন ইজ হোৱাট ইজ সেৰিকালচাৰ, ৰেচম পালন কি হয় তোমাক এইটো সুধিব পাৰে. বায়' ৰিচাৰ্চেছ অফ আছাম, মই তাৰে পৰা কুৱেশ্যনটো দাঙি ধৰিছোঁ, তো এইটো কুৱেশ্যনো কিন্তু অহাৰ চান্স আছে. নেক্সট কুৱেশ্যন আছাম আমি কি হয়, নেম দ্য ইক'লজিকেল পিৰামিড ডেট ইজ অলৱেজ আপৰাইট. চ' আমি কিন্তু 3 ডিফাৰেণ্ট টাইপছ অফ ইক'লজিকেল পিৰামিড পাইছোঁ, তাই এটাই চোৱা কি হয়, উলম্ব
ইকোলজিক্যাল পিরামিড হয় আপরাইট পিরামিড হয় তো সো এটা অলপ ডিফারেন্ট হয় বাকি দুটাতকৈ সো হয় এইটো সোধাৰ কিন্তু কি আছে বহুত বেছি চান্স আছে তুমি নিজক প্ৰিপেয়াৰ কৰি ৰাখিবা দেন দ্য নেক্সট কুৱেশ্যন দ্য জাৰ্মিনাল এপিথেলিয়াম অফ গনাটছ ইজ কল্ড এইটো বহুবাৰ আহিছিল আৰু এইবাৰো অহাৰ চান্স আছে চোৱা এইটো ইম্পৰ্টেণ্ট কুৱেশ্যনছ হয় তুমি কিন্তু মনত ৰাখিবা দেন দ্য নেক্সট কুৱেশ্যন ovulation is induced by hormone called এই কুৱেশ্যনটো বহুবাৰ আহিছে নিশ্চয় তুমি চাই গম পাইছা চোৱা এলএইচ হৰমনৰ কথা হয় না বহুবাৰ আহিছে এবাৰো কিন্তু অহাৰ চান্স আছে আৰু তুমি জানাই বায়োলজিত কিন্তু বহু কুৱেশ্যন কি হয় ৰিপিট হয় দেন দ্য নেক্সট কুৱেশ্যন name the amino acid which is failed to convert to amino acid to tyrosine in phenylketonuria হয় না এটা amino acid যে সো টাইরোসিনলৈ কনভার্ট হয় বাট phenylketonuria হলে এটো হ'ব নোৱাৰে and that amino acid is what phenylalanine তুমি কিন্তু মনত ৰাখিবা নেক্সট কুৱেশ্যনছ নেক্সট পাৰ্ট কুৱেশ্যনৰ হেতু 2 আৰু 3 মাৰ্কস দুটাৰে আছে একেলগে মই দিছো সো 2 মাৰ্কসৰো হ'ব পাৰে 3 মাৰ্কসৰো হ'ব পাৰে ফৰ 2 or 3 মাৰ্কস পাৰ্ট the first question is what is the substance present in the birth control pill so জন্ম নিয়ন্ত্ৰণ যেটো বড়ি তাতে দুটো উপাদান থাকে সেই দুটো উপাদানৰ নাম দিছে তুমি কিন্তু পঢ়িবা এটো ইম্পৰ্টেন্ট হয় okay next question sailwa what is the full form of ELISA name to diseases for the detection of which ELISA technique is used so ELISA full form to tumi janai poriba aru tar logote so detection kora disease etar naam moi porisu one is AIDS ebar baki aru eta so disease tumi ki koriba nije poriba aru comment koriba so tomar answer hoise na nai okay next question state the components of seminal plasma tumi janai there are 3 different types of male reproductive glands और तारे गुटे secretion kini male jeti hoy tak ami ki boli ko seminal plasma you have to write the secretions of all 3 glands together then so next question what is the colostrum state the rule of it so era rule eta mo koisu tumi moi je strong hoisu tar eta reason hoy আৰু সো আৰু এটা কিন্তু ইয়াৰ রুল তুমি নিজে পঢ়িবা আৰু কমেন্ট কৰিবা তুমি পাৰিছা না নাই নেক্সট কোৱেশ্চন সো নেক্সট ইম্পৰ্টেন্ট কোৱেশ্চন from 2 and 3 marks part the next question is how does implantation of a human embryo occur in the mother uterus বহু ইম্পৰ্টেন্ট কোৱেশ্চন আইছিল এবাৰো কিন্তু অহাৰ চান্স আছে তুমি কিন্তু এটো মনত ৰাখিবাই okay the next question what is the menstrual cycle name and state the rules of different hormones involved in the menstrual cycle so menstrual cycle different types of hormone involved hoy এতৰ নাম আৰু তাৰ কাৰ্যৰ বিষয়ে লিখিব লাগে আৰু বহুত দা ইম্পৰ্টেন্ট কোৱেশ্চনছ হয় তুমি কিন্তু এটো মনত ৰাখিবা with that the next question what is an amniocentesis test why is amniocentesis banned in India so ভ্ৰূণৰ পৰীক্ষা ভাৰতবৰ্ষত কিয় বন্ধ কৰা হৈছে তার বিষয়ে তুমি লিখিব লাগিব তো তুমি 3 মার্কসৰ কাৰণে প্ৰিপেয়াৰ কৰিবা এটা দুটা সোৱা ৰিজন মনত ৰাখিবা বন্ধ কৰাৰ কাৰণে then the next question why sex education necessary in school এটো বহুত ইম্পৰ্টেন্ট কোৱেশ্চন হয় আইছিল এবাৰ কিন্তু আর চান্স আছে তুমি কিন্তু সাবা নিজক প্ৰিপেয়াৰ কৰিবা okay then the next question from 2 and 3 marks what is copperty how does copperty act as a contraceptive so এটো আমি জানো বেস্ট ইফেক্টিভ কন্ট্রাসেপটিভ হয় না আইওডিৰ ভিতৰত পৰে তো তুমি 3 মাৰ্কসৰ কাৰণে তুমি কি কৰিবা নিজক প্ৰিপেয়াৰ কৰিবা দেন দ্য নেক্সট কোৱেশ্চন what is the test cross state the importances of it test cross to তুমি definition definitely জানাই সকে কিন্তু তাৰে লগত দুটা ইয়াৰ ইম্পৰ্টেন্স দুটা গুৰুত্ব তুমি মনত ৰাখিবা সো এই কোৱেশ্চনটো কিন্তু আহিব পাৰে ইম্পৰ্টেন্ট কোৱেশ্চন হয় দেন সো নেক্সট কোৱেশ্চন describe the pedigree analysis so pedigree analysis so pedigree কিছুমান symbols আছে এই symbols তুমি মনত ৰাখিবা so তোমাক গুটেখিনি আনসাৰ লিখাত কি হ'ব এটা ডেসক্ৰিপটিভ টাইপৰ আনসাৰ লিখাত তোমাক কি হ'ব ইজি হ'ব তোমাক হেল্প কৰিব তো সিম্বল খিনি তুমি লগত মনত ৰাখিবা then the next question what is vaccination what type of immunity is provided by vaccination তুমি মই জানো আমি দুই ধৰণৰ সোৱা আমাৰ কি immunity আছে on the basis of what antibody production that is active immunity and passive immunity তো ভ্যাকসিনেশনে কোন ধৰণৰ একচুয়ালি আমাক ইমিউনিটি প্রভাইড কৰে অহংক্রাম্যতা প্ৰদান কৰে তাৰ বিষয়ে তুমি কিন্তু লিখিব লাগে দেন সো নেক্সট কোৱেশ্চন ফ্ৰম দিস পাৰ্ট the next question is explain the significance of mutation in evolution so important question এই কোৱেশ্চনটো কিন্তু এবাৰ আহাৰ চান্স আছে তুমি পঢ়িবা then next question
why does the father never pass the gene for hemophilia to his son? তুমি definitely questions আমি বুজি পাইছো hemophilia কেনেকুৱা ডিজিজ হয় X linked disorder হয় তো ফাদাৰে কেনেকৈ ইয়াৰ সনক দিব তো ৰিজন বাৰু মই কৈ দিলো তুমি লিখিব ট্ৰাই কৰিবা then so next question mention the effects of drugs and alcohol এই বস্তু এটো বহুত বেছি ইম্পৰ্টেন্ট কোৱেশ্চন সো এই সময়ত সো ইয়াৰ ওপৰত বহু বেছি গুৰুত্ব দিয়া হৈ আছে তো এই কোৱেশ্চনটো কিন্তু আহিব পাৰে বহুত ইম্পৰ্টেন্ট হয় তুমি এই কোৱেশ্চনটো প্ৰিপেয়াৰ কৰিবা দেন নেক্সট কোৱেশ্চন what rules the predators play in an ecosystem সো পৰিৱেশী জীৱসমূহে এটা পৰিস্থিতি তন্ত্ৰত কেনেকুৱা ধৰণৰ ভূমিকা পালন কৰে তাৰ ওপৰত কিন্তু আহিব পাৰে এবাৰ ইম্পৰ্টেন্ট হয় পপুলেশ্যন ইন্টাৰেকশনৰ পৰা দিছো তুমি কিন্তু পঢ়িবা the next question from this part that is write about the different growth models of the population so দুটা growth model আছে the logistic growth and the another one is exponential growth that means লঘু ঘনিক বৃদ্ধি আৰু সূচক বৃদ্ধি সো দুটাৰ একলগে মই দিছো যিকোনো এটা আহিব পাৰে বাট তুমি তোমাক দুইটাৰ কাৰণে কিন্তু প্ৰিপেয়াৰ কৰি ৰাখিবা the next question describe the process of energy flow in different trophic levels in an ecosystem it is important question হয় আহিছিল আৰু আহিব পাৰে কিন্তু next question what are the host plants of Ari and Muga silkworm পৰীক্ষাত যিকোনো এটাৰ বিষয় আহিব পাৰে সো মই দুইটাই দিছো দুইটা পঢ়ি থোৱা তোমাৰ কাৰণে কি হ'ব হেল্প হ'ব যিকোনো এটা আহিলে তুমি লিখিব পাৰিবা at least দুটাৰ কাৰণে দুটা প্ল্যান্টৰ নাম তুমি মনত ৰাখিবা very important কিন্তু মনত ৰাখিবা then the next question write the scientific name and the utility of the following plants so আমাৰ এনসিটি বুকত কি দিছে 10টা প্ল্যান্টস দি আছে তাৰে পৰা মই 8টা প্ল্যান্টস বাছি লৈছো আৰু মনত ৰাখিবা ইয়াৰ পৰা সোৱা 4টা প্ল্যান্টস আহাৰ সম্ভাৱনা বহুত বেছি আৰু তাৰে ভিতৰত তুমি 3টাৰ এনসাৰ কৰিব লাগে আমি প্ল্যান্টস চিনি একবাৰ নাম পঢ়ো সিনকোনা নিম বেলাডোনা জুট শিশু অৰ্জুন তুলসিয়ান ৰাউলফিয়া এই 8টা প্ল্যান্টস যদি তুমি একবাৰ ভালকে সায়েন্টিফিক নেম পঢ়া আৰু ইউটিলিটি যদি পঢ়া তাৰে ভিতৰৰ পৰা তো 3টা তোমাৰ কমন থাকিবই ইট ইজ শিওর then so next part about the session that is difference এবাৰ কাৰ মাজত কেনেকুৱা ডিফাৰেন্স আমি চাইলো তো ফার্স্ট ডিফারেন্স is linkage and crossing over তো সোয়া এটু আহিছিল তুমি নিশ্চয় চাই গম পাইছা যদি পিআই কো তুমি চাইছা আহিছিল আৰু কিন্তু আহিব পাৰে ইম্পৰ্টেন্ট হয় দেন অ্যাক্টিভ ইমিউনিটি এন্ড প্যাসিভ ইমিউনিটি ইলা কমন কোৱেশ্চন হয় আহাৰ চান্স কিন্তু বহুত বেছি আৰু আহিয়ে থাকে এইবোৰ নেক্সট কোৱেশ্চন spermatogenesis and oogenesis so এই কোৱেশ্চনটো এতিয়ালে আহা নাই আহাৰ চান্স আছে নহয় কেতিয়াবা তোমাক এনেকৈ সুধিব পাৰে describe about the male gamete formation of in human male or in human female gamete formation এর ওপৰত সুধিব পাৰে তো চোৱা তুমি যদি ডিফারেন্স পৰা দুটাৰ বিষয়ে কোনবা এটাৰ বিষয়ে যদি লিখিব হয় তুমি কিন্তু তেতিয়া পাৰিবা তো নিজক প্ৰিপেয়াৰ কৰিবা ভেৰি ওয়েল তুমি যদি ডিফারেন্সৰ কাৰণে নিজক প্ৰিপেয়াৰ কৰা তেতিয়া ডেসক্ৰিপটৰ কাৰণেও প্ৰায় তোমাৰ হৈ যাব নেক্সট কোৱেশ্চন চোৱা incomplete dominance and co-dominance এর মাজত তুমি কি লিখিব লাগে ডিফারেন্স লিখিব লাগে সো এইখিনি যদি তুমি প্ৰিপেয়াৰ কৰিছা কেতিয়াবা মানে about incomplete dominance or co-dominance এর ওপৰত কিন্তু 3 মার্কসৰ কোৱেশ্চন আহে যদি তুমি এইখিনি প্ৰিপেয়াৰ কৰি থৈছা about difference then so তোমাৰ ডেসক্ৰিপটিভ টাইপ আনসার লিখাৰ কাৰণে কি হ'ব সুবিধা হৈ যাব then next difference is convergent and divergent evolution so অভিহাৰীয়ান অপহাৰী বিবৰ্তন সো এইটো পঢ়িলে তুমি আৰু এটা কোৱেশ্চনৰ কাৰণে যে প্ৰিপেয়াৰ কৰিছলা জানা নাই কি হয় দ্যাট ইজ homologous organ and analogous organ সমবৃত্তি অংগ আৰু সমহস্ত অংগৰ কাৰণে যেন তুমি তোমাক প্ৰিপেয়াৰ কৰি ৰাখিলা ইম্পৰ্টেন্ট হয় কিন্তু পঢ়িবা দেন innate and acquired immunity ইম্পৰ্টেন্ট হয় তুমি পঢ়িবা সো কেতিয়াবা এনেকৈ সুধিব পাৰে write about the different barriers of innate immunity সো innate immunity বা জন্মগত অহংক্ৰাম্যতাৰ যে বিভিন্ন প্ৰতিবন্ধক আছে তাৰে বিষয়ে কিন্তু সুধিব পাৰে তো তুমি যেতে এখিনি ডিফারেন্সত পঢ়িবা সো তুমি বাকি কোৱেশ্চনখিনিৰ কাৰণে সো ইয়াৰ ৰিলেটেড তুমি তোমাক প্ৰিপেয়াৰ কৰি ললাবলৈ ধৰি লব পাৰা দেন সো আইভেনসিলিজম এন্ড কমেনসিলিজম এটা ইম্পৰ্টেন্ট কোৱেশ্চন হয় আৰু এই কোৱেশ্চনটোৰ লগত মোৰ আৰু এটা কোৱেশ্চন মনত পৰিছে মনত ৰাখিবা তোমাক হেতু সুধিব পাৰে এন্টিবায়োটিক্স এন্ড এলিলোপ্যাথি এটো কিন্তু ইম্পৰ্টেন্ট হয় একবাৰ আহিছিল মনত ৰাখিবা দেন দা নেক্সট এন্ড লাস্ট ডিফারেন্স দ্যাট ইজ পারসুরেশন এন্ড ল্যাকটেশন ইম্পৰ্টেন্ট হয় আহিছিল কেতিয়াবা সো পারসুরেশনৰ ওপৰত কি আহিব পাৰে শৰ্ট নোট আহিব পাৰে সো প্ৰিপেয়াৰ yourself very well then the next part that is actually carry short notes and the short notes are number 1 sickle cell anemia তুমি পঢ়িবা ইম্পৰ্টেন্ট হয় আৰু ইজি হয় হেমোফিলিয়া then thalassemia then food sign
and then the last one is productivity. এবার সো ওপৰত তিনিটা চোৱা 1 2 and 3 চোৱা ঠিক তিনিটা জেনেটিক ডিসঅর্ডার তুমি যে তিনিটা ভালকে প্ৰিপেয়াৰ কৰিছা চোৱা জেনেটিক ডিসঅর্ডাৰৰ ওপৰত যদি কোনো কোৱেশ্চন হয় তেতিয়া তুমি লিখিব পাৰা আলটিমেটলি চোৱা এইখিনি যদি প্ৰিপেয়াৰ কৰা তুমি আৰু এটা ডেসক্ৰিপটিভ কোৱেশ্চনৰ কাৰণে তোমাক কি কৰি ৰাখিলা প্ৰিপেয়াৰ কৰি ৰাখিলা সো তাৰে লগত চোৱা ফুড চেইনৰ ওপৰত কেতিয়াবা কি আহিব পাৰে ডেসক্ৰিপটিভ কোৱেশ্চন আহিব পাৰে 5 মাৰ্কৰ কোৱেশ্চন হোৱাৰ চান্স আছে তো প্ৰিপেয়াৰ ইউৰসেলফ ভেৰি ওয়েল দেন সো প্ৰডাক্টিভিটিৰ ওপৰত কেতিয়াবা সো কি আহিব পাৰে প্ৰাইমাৰী প্ৰডাক্টিভিটি সুধিব পাৰে সো নেট প্ৰডাক্টিভিটিৰ ওপৰত সুধিব পাৰে তো সো আলটিমেটলি তুমি তোমাক আৰু কোৱেশ্চন বিলাকৰ কাৰণে যেন প্ৰিপেয়াৰ কৰি থৈ আছা okay the next part for the session that is diagrams it is important hoy so diagrams shot kintu ki thake so 3 marks thake to so diagram should be distinct one and neat labeled hobo lagibo to so karon 3 marks content kore eta diagram e to thik hei dore ami so diagram ti ki koribo khujim distinct and neat and label koribo khujim the first diagram is draw the structure of the seminiferous tubule so it different types of ki ase male gamete cells আছে germ cells আছে হয় না ডিফারেন্ট নিউট্রিটিভ সেলস আছে ইমিউন সেলস আছে তো তুমি সোয়া যদি প্র্যাকটিস নকৰা ড্র যদি নকৰা তেন্তে কিন্তু পৰীক্ষা তুমি পাহৰি যোৱাৰ চান্স বহুত বেছি হেকাৰণে তুমি সোৱা ড্ৰ কৰি কৰি সেলস বোৰৰ নাম তুমি লিখি লিখি কি কৰিবা প্ৰ্যাকটিস কৰিবা দেন ইট উইল হেল্প ইউ ভেৰি মাচ Then so next question explain the structure of an antibody so I logot kintu diagram drawing or logot kintu ami kibo lagibo so explain koribo lagibo enuka question hole kintu so ami buji pabo lagibo ami porhute sob bostu bhabi sabo lagibo the question bisari kise ki our answer should be according to the question then we will going to carry the full marks then the next drawing draw the neat level diagram of human sperm so তুমি গমে পাইছা বহুত বেছি কমন কোৱেশ্চন হয় আহিয়ে থাকে আৰু এবাৰ লাস্ট টাইম যেটো আমাৰ কি হল প্ৰি ফাইনাল হল বৰপেটা ডিস্ট্ৰিক্ট বৰ্ডৰ সো তাতেও কি আছিল এডুকেশন আহিছিল প্ৰি বৰ্ডত next the last diagram from this session that is draw the level diagram of TS of ovary এটো একবার আহিছিল আহার চান্সেস এটো কিন্তু পড়িবা এই চাৰিটা ডায়াগ্রাম যদি তুমি একবার প্র্যাকটিস কৰা যদি কৰিয়ে থৈছা আৰু একবার তুমি কি কৰিবা প্র্যাকটিস কৰিবা দেন সো মই ভাবিম ডায়াগ্রাম তোমাৰ মোৰ এই 8টা চেপ্টাৰৰ পৰা তোমাৰ কমন হৈ গল বল মই ভাবিলাম আৰু তুমি পাৰিবা ডেফিনেটলি দেন সো ইম্পৰ্টেন্ট part for this session so বহুত বেছি স্কোরিং হয় 5 মার্কস কোৱেশ্চন আৰু সো তোমাৰ জুলজিত 4টা 5 মাৰ্কৰ কোৱেশ্চন থাকিব তাতে তোমাৰ কাৰণে দুটা ম্যান্ডেটৰি হ'ব কাৰণ কিয়নো তাতে অৰ থাকে তো সো 8টা যদি তুমি প্ৰিপেয়াৰ কৰা ডেফিনেটলি তাৰ পৰা তো তোমাৰ দুটা কমন হ'বই তো তুমি বহুত বেছি ভালকৈ প্ৰিপেয়াৰ কৰিবা 8টা and then the first question is discuss the immune system of the body so ami immune system discuss koribo lage tada primary and secondary lymphoid organ buru ahibo taku ami so ki koribo lagibo explain koribo lagibo then the next question what is infertility explain the various reproductive technologies to assist an infertile couple to have children so the duta methods ase atol in vitro aru in vivo he methods purat different techniques ase tar bikoy kintu ami explain koribo lagibo the next question describe the life cycle of malaria parasite so bohu bar aisil that means 2014 and 17 not aisil ebaru har kintu bohu besi chance ase so etu huda agote so aru eta ek marker question yar logot so hudibo pare that is what is the first infective stage of malaria to tumi kintu etu poriba etu kintu er logot question thakibo pare then so next question describe the various genetic disorders of human so dui dhoroner genetic disorders ase tumi jana one is Mendelian disorder and another one is chromosomal disorder দুটাৰ কাৰণে প্ৰিপেয়াৰ কৰিলে সোৱা যিকোনো এটাৰ ওপৰত কোৱেশ্চন আহিলেও কিন্তু তুমি বহু বেছি ভালকে পাৰিবা ওকে দেন the next question is what is the ecological pyramid explain the different types of pyramid with the necessary diagram so three different types of pyramid আছে আমি diagram and example আমি কি কৰিম explain কৰিম definitely আমি full marks ইয়াতে আমি পাম next question explain the experiment of Miller on the chemical origin of life so ঠিক এটো মিলার এন্ড ইউৰি যেটো এক্সপেৰিমেন্ট আছে সো তাক আমি কি কৰিব লাগিব এক্সপ্লেইন কৰিব লাগিব আৰু তাৰ লগত সো তাৰে যেটো ৰিলেটেড ডায়াগ্ৰাম আছে হেতু কিন্তু আমি ড্ৰ কৰিম ইয়াতে আৰু তাৰ লাষ্টত যেটো এভিডেন্স কিনি আছে এই কেমিক্যাল অৰিজিন অফ লাইফৰ হেখিনি কিন্তু ইয়াতে আমি দাঙি ধৰিম দেন তুমি কি পাবা ফুল মার্কস পাবা then next question describe the facts on which Darwin theory is based upon কি ফ্যাক্টৰৰ ওপৰত সোৱা Darwin theory to based upon হয় এই ফ্যাক্টৰস খিনি তুমি এক্সপ্লেইন কৰিব লাগিব বাট বিফৰ দ্যাট তুমি ফাৰ্স্ট কি কৰিবা Darwin theory to সোৱা ফাৰ্স্ট এক্সপ্লেইন কৰিবা then question number 8 that is last question from this session discuss the modern synthetic theory of evolution so
বহুবাৰে আহিছিল 16, 22, 24 and 25 তো চোৱা লাষ্ট ইয়াৰো আহিছিল এবাৰো হোৱাৰ চান্স আছে তুমি পঢ়িবা আৰু ইয়াৰ লগত কিন্তু আন এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আছে ডেট ইজ চোৱা অৰ্গেনিক এভলিউশ্যন তাৰ চোৱা ফেক্টৰছৰ ওপৰতো কুৱেশ্যন সুধিব পাৰে তাৰ এভিডেন্সৰ ওপৰতো কুৱেশ্যন সুধিব পাৰে তুমি কিন্তু তোমাক নিজকে প্ৰিপেয়াৰ কৰিবা তো মই চোৱা তোমাক এটা এছুৰেঞ্চ প্ৰভাইড কৰিব পাৰোঁ তুমি এই কুৱেশ্যনখিনিৰ ওপৰত যদি বহু ভালকৈ প্ৰিপেয়াৰ কৰা তেন্তে তুমি ডেফিনেটলি চোৱা 90+ মাৰ্ক বায়'লজি কেৰি কৰিব পাৰিবা ডেট ইজ চিয়'ৰ এণ্ড তোমার কারণে বেস্ট উইশেস থাকিল ফর ইউর বায়ো এক্সাম স্পেশালি অল দ্য ভেরি বেস্ট ফর ইউর এক্সাম থ্যাংক ইউ ডিয়ার স্টুডেন্টস